মৃত্যু যেন শেষ নহয়, আৰম্ভণিহে। আজি আপোনালোকক দেখুৱাম মৃত্যুক পৃথক কৰিব নোৱাৰা এহাল দম্পতীৰ কাহিনী। চাৰি দশকীয় যুগ্ম জীৱনৰ আশ্চৰ্যকৰ সামৰণি। মৃত্যুৰ বাটেৰে একেলগে গুচি গ'ল পতি পত্নী দুয়োজন। এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ গোৱালিয়ৰৰ দবৰাত। খবৰ অনুসৰি শুকুৰবাৰে নিশা প্ৰায় 12:30 বজাত নিজ বাসভৱনতে আকস্মিকভাৱে মৃত্যু ঘটে দবৰা কৃষি উপজ মন্ত্ৰীৰ প্ৰাক্তন সদস্য ৰমেশ চন্দ্ৰ খাটিকৰৰ পত্নী চতুৰুবাই খাটিকৰৰ। শাৰীৰিকভাৱে সম্পূৰ্ণ সুস্থ 66 বছৰৰ মহিলাগৰাকীৰ এনে আকস্মিক মৃত্যুৱে যেন বিচলিত কৰি তোলে স্বামী ৰমেশ চন্দ্ৰক, যাৰ বাবে পত্নীৰ মৃত্যুৰ প্ৰায় 20 মিনিট পাছতেই পত্নীৰ মৃতদেহৰ কাষতে হঠাৎ ঢলি পৰি শেষ নিশ্বাস ত্যাগ কৰে ৰমেশ চন্দ্ৰ খাটিকৰেও। ৰমেশ চন্দ্ৰ আৰু চতুৰুৰ পুত্ৰ ৰাকেশে জানিবলৈ দিয়া মতে তেওঁলোকৰ পিতৃ মাতৃ দুয়োজনে স্বাস্থ্যৱান আৰু সম্পূৰ্ণ সুস্থ আছিল। কিন্তু মাতৃৰ আকস্মিক বিয়োগৰ পিছতেই ভাগি পৰে পিতৃও, যাৰ ফলত মাত্ৰ 20 মিনিটৰ ব্যৱধানত প্ৰাণ ত্যাগ কৰে পিতৃয়েও। দম্পতীহালৰ এনে আকস্মিক মৃত্যুৱে শোকবিহল কৰি তুলিছে পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলবাসীক। চাৰি দশক ধৰি একেলগে সুখ দুখৰ সমভাগী হৈ জীৱন পাৰ কৰা দম্পতীহালে মৃত্যুৰ পাছতো অজান মুলুকত হাতে হাত ধৰি থাকিব বুলি মন্তব্য কৰিছে অঞ্চলবাসীয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, কাৰেণ্ট আছাম। মৃত্যু যেন শেষ নহয়, আৰম্ভণিহে। আজি আপোনালোকক দেখুৱাম মৃত্যুক পৃথক কৰিব নোৱাৰা এহাল দম্পতীৰ কাহিনী। চাৰি দশকীয় যুগ্ম জীৱনৰ আশ্চৰ্যকৰ সামৰণি। মৃত্যুৰ বাটেৰে একেলগে গুচি গ'ল পতি পত্নী দুয়োজন। এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ গোৱালিয়ৰৰ দবৰাত। খবৰ অনুসৰি শুকুৰবাৰে নিশা প্ৰায় 12:30 বজাত নিজ বাসভৱনতে আকস্মিকভাৱে মৃত্যু ঘটে দবৰা কৃষি উপজ মন্ত্ৰীৰ প্ৰাক্তন সদস্য ৰমেশ চন্দ্ৰ খাটিকৰৰ পত্নী চতুৰুবাই খাটিকৰৰ। শাৰীৰিকভাৱে সম্পূৰ্ণ সুস্থ 66 বছৰৰ মহিলাগৰাকীৰ এনে আকস্মিক মৃত্যুৱে যেন বিচলিত কৰি তোলে স্বামী ৰমেশ চন্দ্ৰক, যাৰ বাবে পত্নীৰ মৃত্যুৰ প্ৰায় 20 মিনিট পাছতেই পত্নীৰ মৃতদেহৰ কাষতে হঠাৎ ঢলি পৰি শেষ নিশ্বাস ত্যাগ কৰে ৰমেশ চন্দ্ৰ খাটিকৰেও। ৰমেশ চন্দ্ৰ আৰু চতুৰুৰ পুত্ৰ ৰাকেশে জানিবলৈ দিয়া মতে তেওঁলোকৰ পিতৃ মাতৃ দুয়োজনে স্বাস্থ্যৱান আৰু সম্পূৰ্ণ সুস্থ আছিল। কিন্তু মাতৃৰ আকস্মিক বিয়োগৰ পিছতেই ভাগি পৰে পিতৃও, যাৰ ফলত মাত্ৰ 20 মিনিটৰ ব্যৱধানত প্ৰাণ ত্যাগ কৰে পিতৃয়েও। দম্পতীহালৰ এনে আকস্মিক মৃত্যুৱে শোকবিহল কৰি তুলিছে পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলবাসীক। চাৰি দশক ধৰি একেলগে সুখ দুখৰ সমভাগী হৈ জীৱন পাৰ কৰা দম্পতীহালে মৃত্যুৰ পাছতো অজান মুলুকত হাতে হাত ধৰি থাকিব বুলি মন্তব্য কৰিছে অঞ্চলবাসীয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, কাৰেণ্ট আছাম। মৃত্যু যেন শেষ নহয়, আৰম্ভণিহে। আজি আপোনালোকক দেখুৱাম মৃত্যুক পৃথক কৰিব নোৱাৰা এহাল দম্পতীৰ কাহিনী। চাৰি দশকীয় যুগ্ম জীৱনৰ আশ্চৰ্যকৰ সামৰণি। মৃত্যুৰ বাটেৰে একেলগে গুচি গ'ল পতি পত্নী দুয়োজন। এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ গোৱালিয়ৰৰ দবৰাত। খবৰ অনুসৰি শুকুৰবাৰে নিশা প্ৰায় 12:30 বজাত নিজ বাসভৱনতে আকস্মিকভাৱে মৃত্যু ঘটে দবৰা কৃষি উপজ মন্ত্ৰীৰ প্ৰাক্তন সদস্য ৰমেশ চন্দ্ৰ খাটিকৰৰ পত্নী চতুৰুবাই খাটিকৰৰ। শাৰীৰিকভাৱে সম্পূৰ্ণ সুস্থ 66 বছৰৰ মহিলাগৰাকীৰ এনে আকস্মিক মৃত্যুৱে যেন বিচলিত কৰি তোলে স্বামী ৰমেশ চন্দ্ৰক, যাৰ বাবে পত্নীৰ মৃত্যুৰ প্ৰায় 20 মিনিট পাছতেই পত্নীৰ মৃতদেহৰ কাষতে হঠাৎ ঢলি পৰি শেষ নিশ্বাস ত্যাগ কৰে ৰমেশ চন্দ্ৰ খাটিকৰেও। ৰমেশ চন্দ্ৰ আৰু চতুৰুৰ পুত্ৰ ৰাকেশে জানিবলৈ দিয়া মতে তেওঁলোকৰ পিতৃ মাতৃ দুয়োজনে স্বাস্থ্যৱান আৰু সম্পূৰ্ণ সুস্থ আছিল। কিন্তু মাতৃৰ আকস্মিক বিয়োগৰ পিছতেই ভাগি পৰে পিতৃও, যাৰ ফলত মাত্ৰ 20 মিনিটৰ ব্যৱধানত প্ৰাণ ত্যাগ কৰে পিতৃয়েও। দম্পতীহালৰ এনে আকস্মিক মৃত্যুৱে শোকবিহল কৰি তুলিছে পৰিয়ালৰ লগতে সমগ্ৰ অঞ্চলবাসীক। চাৰি দশক ধৰি একেলগে সুখ দুখৰ সমভাগী হৈ জীৱন পাৰ কৰা দম্পতীহালে মৃত্যুৰ পাছতো অজান মুলুকত হাতে হাত ধৰি থাকিব বুলি মন্তব্য কৰিছে অঞ্চলবাসীয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, কাৰেণ্ট আছাম।